মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ অষ্টম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ 5 নম্বৰ অধ্যায় তথ্যৰ ব্যৱহাৰ নামৰ যিটো অধ্যায় আছে, সেই অধ্যায়টিৰ অনুশীলনী 5.1ৰ অংশবোৰ লৈ আহিছোঁ। আৰু আজিৰ ভিডিঅ'ত তোমালোকৰ অনুশীলনী 5.1ৰ এই 4 নম্বৰ অংকৰ পৰা কৰিম। 4 আৰু 5 এই দুটা অংক কৰিম। ইয়াৰ আগৰ ভিডিঅ'সমূহত 1, 2 আৰু 3 নম্বৰ অংক কৰা হৈছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিঅ' নাই চোৱা, বা যদি তোমালোকে 1, 2 আৰু 3 নম্বৰ অংক যদি বুজি নাই পোৱা বা যদি কৰিব পৰা নাই, তেন্তে তোমালোকে আগৰ ভিডিঅ'টো চাব পাৰিবা। তাৰ লিংক এই ভিডিঅ'ৰ ডেচক্ৰিপশ্যন বক্সত দিয়া আছে। আৰু যদি কোনোবাই ডেচক্ৰিপশ্যন বক্সৰ পৰা লিংক উলিয়াই ভিডিঅ' চাব নাজানা, তেন্তে তোমালোকে মোক 7086161834 নম্বৰটিত হোৱাটছআপ কৰি দিবা, তোমালোকক মই নিৰ্দিষ্ট ভিডিঅ' লিংক দি দিম। এতিয়া তোমালোকে কুৱেশ্যন নম্বৰ 4টো চোৱা। ইয়াত তোমালোকৰ দিছে যে এখন বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰত্যেকে প্ৰতিদিনে কিমান সময় পঢ়ে ঘণ্টা হিচাপত কাষত স্তম্ভলেখৰ সহায়ত দেখুওৱা হৈছে। তাৰমানে হিপিঠিত এটা স্তম্ভলেখ আছে তোমালোকৰ, আৰু তাত কি দেখুওৱা হৈছে জানানে, যে এখন বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰত্যেকে প্ৰতিদিনে কিমান সময় পঢ়ে, মানে কিমান ঘণ্টাকৈ পঢ়ে, ঘণ্টা হিচাপত দিছে। তোমালোকে যদি এই স্তম্ভলেখটো চোৱা, এইটো স্তম্ভলেখটো, ইয়াত যিটো এক্স অক্ষ, এই এক্স অক্ষত প্ৰতিদিনে পঢ়াৰ সময়টো দিছে ঘণ্টা হিচাপত। তাৰমানে 0ৰ পৰা 1 ঘণ্টা, 1ৰ পৰা 2 ঘণ্টা, 2ৰ পৰা 3 ঘণ্টা, এনেকৈ এইবোৰ দিয়া আছে। আৰু এইফালে দিয়া আছে আমাৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা, মানে 1ৰ পৰা 2 ঘণ্টা, 1ৰ পৰা 2 ঘণ্টা পঢ়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা হৈছে 4, এইটো ওপৰত 4 লিখা আছে নহয়। ঠিক তেনেকৈ 2ৰ পৰা 3 ঘণ্টা পঢ়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা হৈছে 10। তেনেকৈ দিনটোত 3ৰ পৰা 4 ঘণ্টা সময় দৈনিক পঢ়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা হৈছে 8। তেনেকৈ 4ৰ পৰা 5 ঘণ্টা পঢ়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা 14, 5ৰ পৰা 6 ঘণ্টাৰ 12, 6ৰ পৰা 7 ঘণ্টাৰ 8, আৰু 7ৰ পৰা 8 ঘণ্টাৰ 4গৰাকী ছাত্ৰ ছাত্ৰী আছে। চ' এতিয়া আমাৰ ইয়াত প্ৰশ্ন কিছুমান দিছে, এইখিনি আমি উত্তৰ দিব লাগিব। ইয়াত কৈছে যে স্তম্ভলেখৰ সহায়ত উত্তৰ দিয়া। নম্বৰ 1, বেছিভাগ ছাত্ৰ ছাত্ৰীয়ে প্ৰতিদিনে কিমান সময় পঢ়ে, বেছিভাগ ছাত্ৰ ছাত্ৰীয়ে প্ৰতিদিনে কিমান সময় পঢ়ে। যদি আমি এই স্তম্ভলেখটো চাওঁ, ইয়াত আমাৰ এইটোৱে আটাইতকৈ ওখ স্তম্ভ হয়নে, 14, আটাইতকৈ বেছি ছাত্ৰ ছাত্ৰীৰ সংখ্যা ইয়াতে আছে 14, আৰু তেওঁলোকে প্ৰতিদিনে কিমান সময় পঢ়ে, এই 14টোৰ তলত যদি ইয়াত চোৱা, 4ৰ পৰা 5, তাৰমানে 4ৰ পৰা 5 ঘণ্টা। চ' প্ৰথম যিটো 1 নম্বৰ প্ৰশ্ন আছিল, ইয়াৰ উত্তৰ হ'ব 4ৰ পৰা 5 ঘণ্টা। তাৰমানে বেছিভাগ ছাত্ৰ ছাত্ৰীয়ে প্ৰতিদিনে কিমান সময় পঢ়ে, চ' এইটো হ'ব 4ৰ পৰা 5 ঘণ্টা সময় পঢ়ে। আৰু 2 নম্বৰ দিছে, প্ৰতিদিনে 5 ঘণ্টাতকৈও বেছি পঢ়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান। চ' প্ৰতিদিনে 5 ঘণ্টাতকৈ বেছি পঢ়া, চ' 5 ঘণ্টাতকৈ বেছি বুলি ক'লে মানে আমি কোনখিনি ধৰিব লাগিব, এইখিনি 5 ঘণ্টাতকৈ বেছি ক'লে 5ৰ পৰা 6 ঘণ্টা, এইটো 5 ঘণ্টাতকৈ বেছি, 5ৰ পৰা 6 ঘণ্টা পঢ়ে 12গৰাকী ছাত্ৰ ছাত্ৰীয়ে, 6ৰ পৰা 7 ঘণ্টা 8, আৰু 7ৰ পৰা 8 ঘণ্টা 4। গতিকে আমি এই তিনিওটা 12, 8 আৰু 4 যোগ দিব লাগিব। চ' আমাৰ কিমান হ'ব, 12, 8, 20, আৰু 20, 4, 24। চ' প্ৰতিদিনে 5 ঘণ্টাতকৈও বেছি পঢ়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ'ব 24। আৰু 3 নম্বৰ দিছে, 4 ঘণ্টাতকৈ কম সময় পঢ়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান। চ' 4 ঘণ্টাতকৈ কম সময় বুলি কৈছে, তেতিয়াহ'লে আমি কোনখিনি চাব লাগিব, এইটো চোৱা 3ৰ পৰা 4 ঘণ্টা। চ' 4 ঘণ্টাত কম বুলি ক'লে এই তিনিটা হ'ব, তাৰমানে 1ৰ পৰা 2 ঘণ্টা পঢ়ে 4জনে, 2ৰ পৰা 3 ঘণ্টা 10জনে, আৰু 3ৰ পৰা 4 ঘণ্টা পঢ়ে 8জনে। চ' এইখিনি যোগ কৰা, 8 4 12, 12 10 22। চ' গতিকে 3 নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ব, 4 ঘণ্টাতকৈ কম সময় পঢ়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ'ব 22। চ' তোমালোকে এই তিনিটাৰ প্ৰশ্নৰ উত্তৰ এইধৰণে বহীত লিখিবা। নম্বৰ 1ৰ আনচাৰটো লিখিবা, বেছিভাগ ছাত্ৰ ছাত্ৰীয়ে প্ৰতিদিনে 4ৰ পৰা 5 ঘণ্টা পঢ়ে। 2, প্ৰতিদিনে 5 ঘণ্টাতকৈ বেছি পঢ়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ'ব 12+8+4, তাৰমানে 24জন। আৰু 3 নম্বৰ যিটো প্ৰশ্ন আছিল, যে 4 ঘণ্টাতকৈ কম সময় পঢ়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ'ব 4+10+8=22। চ' এইখিনি তোমালোকে নিশ্চয় বুজিবা। চ' আমাৰ 4 নম্বৰ প্ৰশ্নটোৰ উদ্দেশ্য আছিল যে, ধৰা এটা স্তম্ভলেখ দিয়া থাকিলে, তোমালোকে সেই স্তম্ভলেখটো চাই তোমালোকে তাৰ পৰা তথ্যখিনি কেনেকৈ জানিব পাৰা, বা তোমালোকে বুজি পোৱা নে নোপোৱা স্তম্ভলেখটো চাই, সেইটো আছিলে উদ্দেশ্য। যদি তোমালোকে স্তম্ভলেখ চাই এই প্ৰশ্নখিনি উত্তৰ দিব পাৰিছা যদি বা বুজি পাইছা, তেন্তে তোমালোকে বেলেগ এটা স্তম্ভলেখ দিলেও তাৰ ওপৰত যদি প্ৰশ্ন দিয়ে তোমালোকে পৰীক্ষাত কৰিব পাৰিবা। এবাৰ নেক্সট 5 নম্বৰ প্ৰশ্নটো চোৱা। তোমালোকৰ 5 নম্বৰ দিছে, 30জন ছাত্ৰ ছাত্ৰীৰ উচ্চতা চেণ্টিমিটাৰৰ তলত দিয়া ধৰণৰ উপযুক্ত অন্তৰাল লৈ ডাকচিহ্ন
ব্যবহার করে বারংবারটা বিভাজন তালিকা এখন প্রস্তুত করা। তো আমাক কি কৈছে যে ইয়াত কি দিয়া আছে, 30 গৰাকী বা 30 জন ছাত্র ছাত্রীর যে উচ্চতা বা যে হাইট সেটো দিয়া আছে সেন্টিমিটার, আর উপযুক্ত অন্তরাল লৈ ডাক চিহ্ন ব্যবহার করে এখন বারংবারটা বিভাজন তালিকা প্রস্তুত করব কৈছে। একেবারে সহজ। তো ইয়াত আমার মানে অন্তরাল দি দিয়া নাইকিয়া, অন্তরাল আমি নিজেই লব লাগিব ইয়াত। সো যদি আমি ইয়াত চাও এই তথ্যখিনিত, ইয়াত আটাইতকৈ ডাঙৰ সংখ্যাটো আমি দেখিছো 185, হয়নে? আটাইতকৈ ডাঙৰ সংখ্যাটো আমাৰ ইয়াত কি আছে, 185, 185-ৰ ওপৰত কোনো সংখ্যা নাই, আৰু আটাইতকৈ সৰু হৈছে 136। ত' গতিকে আমাৰ যিটো শ্ৰেণী অন্তৰালাল সেইটো আমি 130-ৰ পৰা 140, 140-ৰ পৰা 150, 150-ৰ পৰা 160, 160-ৰ পৰা 170, 170-ৰ পৰা 180, আৰু 180-ৰ পৰা আমি 190-লৈকে ল'লেই হ'ব, যিহেতু হায়েষ্ট আমাৰ 185 আছে আৰু লোৱেষ্ট আমাৰ 136, গতিকে 130-ৰ পৰা আমি আৰম্ভ কৰিলেই হৈ যাব। চ' তোমালোকে বাৰংবাৰ বিভাজন তালিকাখন এই ধৰণে তোমালোকে বনাবা। তোমালোকে এই ধৰণে 5 নম্বৰটোৰ বাবে তালিকা এখন বনাই ল'বা, ওপৰত লিখিবা বাৰংবাৰ বিভাজন তালিকা, প্ৰথম শ্ৰেণী অন্তৰাল, তাৰপিছত ডাক চিহ্ন, তাৰপিছত লিখিবা বাৰংবাৰ, আৰু শ্ৰেণী অন্তৰালটো তোমালোকে 130-ৰ পৰা আৰম্ভ কৰিবা, যিহেতু লোৱেষ্ট আমি 136 পাইছোঁ, গতিকে 130-ৰ পৰা লওঁ, 130-140, 140-150, 150-160, 160-170, 170-180 আৰু 180-190, 190 লাষ্ট যিহেতু আমাৰ হায়েষ্ট 185 আছে। চ' এতিয়া আমি ইয়াত ডাক চিহ্ন আৰু বাৰংবাৰ এই দুটা ঘৰ আমি পূৰ কৰিব লাগিব। তাৰ কাৰণে আমাৰ যিখিনি তথ্য দিয়া আছে এই তথ্যখিনিৰ পৰা আমি কি কৰিব লাগিব, প্ৰথম আমাৰ যিটো শ্ৰেণী অন্তৰাল আছিলে 130-140, সেই সংখ্যাখিনি আমি প্ৰথমতে বিচাৰিব লাগিব, তাৰমানে 130-140-ৰ ভিতৰত। চ' 130-140-ৰ ভিতৰত বুলি ক'লে 136-টো হ'ব, এইটো হ'ব এটা, তাৰপিছত এইটো হ'ব 138, দুটা 140-ৰ ভিতৰত, 140-টো তোমালোকে নল'বা, 140-টো নেক্সট অন্তৰালত অন্তৰ্ভুক্ত হ'ব। চ' এই দুটা পালোঁ, আৰু এইটো আছে 3টা 4টা, তাৰপিছত যদি তোমালোকে চোৱা 139, 5টা, চ' আৰু নাই, গতিকে আমি 130-140-ৰ ভিতৰত আমি 5টা পালোঁ, হয়নে? চ' তোমালোকৰ এই যিটো তালিকা 130-140-ৰ ভিতৰত আমি কেইটা পালোঁ, 5টা। চ' ডাক চিহ্নত দিয়া 5টা, 1, 2, 3, 4, 5, আৰু এই বাৰংবাৰ তাত লিখিব লাগিব আমি 5। নেক্সট এইবাৰ 140-150 বিচাৰিব লাগিব, 140-150-ৰ ভিতৰত। চ' 140-150 ক'লে এইটো 140, এইটো এটা পাইছোঁ, দুটা, 142-টো 140-150-ৰ ভিতৰত পৰে, চ' 3টা হ'ল, 4টা, তাৰপিছত 5টা 6টা 7টা 8টা 9টা, হয়নে? চ' 140-150-ৰ ভিতৰত আমি কেইটা পালোঁ, 9টা পালোঁ। চ' ইয়াত আমি 9 লিখিব লাগিব, বাৰংবাৰ তাত 9 লিখা, আৰু ইয়াত তোমালোকে ডাক চিহ্ন 9টা দিয়া, 1, 2, 3, 4, 5, 6, 7, 8, 9। নেক্সট এইবাৰ 150-160 বিচাৰা, 150-160, চ' 150-160 ক'লে 152 হ'ব, এটা, তাৰপিছত 2টা 3টা 4টা 5টা 6টা। চ' 150-160 ভিতৰত আমি পালোঁ 6টা। চ' ইয়াত তোমালোকে ডাক চিহ্ন 6টা দিয়া, 1, 2, 3, 4, 5, 6, আৰু ইয়াত লিখি দিয়া 6। এবাৰ 160-170 বিচাৰা, 160-170, চ' 160-170 বুলি ক'লে 162 হ'ব, 1, 2, তাৰপিছত 3, 4, 5 আৰু 6। চ' আমি 6টা পাইছোঁ, 160-170 6টা পালোঁ। চ' 1, 2, 3, 4, 5 আৰু এইটো 6, 6 লিখা। এবাৰ 170-180, 170-180, চ' 170-180 বুলি ক'লে 173 হ'ব, 1, 2, তাৰপিছত 2টাই পাইছোঁ। চ' আমাৰ 170-180 আমি 2টা পালোঁ,
দিয়া থাকিলে সেই তথ্যৰ পৰা আমি কেনেকৈ উপযুক্ত শ্ৰেণী অন্তৰাল লৈ আমি কেনেকৈ ডাক চিহ্ন দি বাৰম্বাৰতা বিভাজন তালিকা প্ৰস্তুত কৰোঁ তোমালোকে নিশ্চয় বুজি পাইছা আৰু শ্ৰেণী অন্তৰালটো আমি কেনেকৈ লৈছোঁ তোমালোকে নিশ্চয় গম পালা শ্ৰেণী অন্তৰালটোৰ কাৰণে আমি প্ৰথমতে ইয়াত যিখিনি তথ্য দিয়া আছে এই তথ্যখিনি ভালকৈ অধ্যয়ন কৰিলোঁ আৰু ইয়াৰ যিটো আটাইতকৈ ডাঙৰ সংখ্যা সেইটো বিচাৰি উলিয়ালোঁ আটাইতকৈ ডাঙৰ সংখ্যা 185 আৰু আটাইতকৈ সৰু সংখ্যা পালোঁ আমি 136 গতিকে 136 যিহেতু সৰু চ' আমি সেইকাৰণে আৰম্ভ কৰিলোঁ 130ৰ পৰা 130ৰ পৰা আৰম্ভ কৰিলোঁ আৰু আটাইতকৈ ডাঙৰ আমাৰ 185 গতিকে লাষ্ট আমি 190লৈকে দিলোঁ তাৰমানে 180 to 190ৰ ভিতৰত আমাৰ সেই 185টো আহি যাব চ' এইধৰণে আমি শ্ৰেণী অন্তৰাল লৈ আমি এই বাৰম্বাৰতা বিভাজন তালিকাটো প্ৰস্তুত কৰিলোঁ চ' আশা কৰিছোঁ তোমালোকে বুজি পাইছা মই আমাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানে আছে ভিডিঅ'টো কেনে পালা যদি অংকবোৰ বুজি পাইছোঁ বুলি ভাবিছা আৰু যদি তোমালোকৰ সহায়ক হৈছে তেন্তে ভিডিঅ'টো লাইক এটা কৰি দিয়া শ্বেয়াৰ কৰি দিয়া তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত যাতে তেওঁলোকেও ভিডিঅ'টো পায় আৰু ভিডিঅ'টো চাই পেলাই অংকবোৰ বুজি ল'ব পাৰে আৰু যদি মোৰ চেনেলটোত আজি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকা আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা যিহেতু এই চেনেলটোত তোমালোকৰ সকলো বিষয়ে ভিডিঅ' নিয়মীয়াকৈ আগবঢ়াই থকা হয় লগতে তোমালোকে মোৰ চেনেলটোৰ প্লে'লিষ্ট ছেকশ্যন এবাৰ চেক কৰি চাব পাৰা তাত তোমালোকৰ বেলেগ বেলেগ বিষয়ৰ প্লে'লিষ্ট ধুনীয়াকৈ কৰা আছে তোমালোকে নিৰ্দিষ্ট বিষয়ৰ প্লে'লিষ্টত গৈ নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চাই তাৰ পৰা আয়ত্ত কৰি ল'ব পাৰিবা ক'ৰবাত কিবা অসুবিধা পালে বা বুজি নাপালে তোমালোকে মোক কমেণ্ট বা হোৱাটছআপ যোগে জনাব পাৰা মোৰ হোৱাটছআপ নাম্বাৰ আছে 7086181134 আৰু ইয়াৰ নেক্সট ভিডিঅ'ত নেক্সট যিটো অনুশীলনী আছে 5.2 সেইখিনি তোমালোকে বাবে মই লৈ আহিম আৰু তাৰ লিংক তোমালোকে এই ভিডিঅ' ডেচক্ৰিপশ্যনত পাই যাবা ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।